हे गाइस, वेलकम बैक टू माय स्मृति का आसम यूट्यूब चैनल। मोर चैनल के अन्य भिडियो आज पुनः स्वागतम जानसो। आज भिडियो तो एकदम धुनिया हम, तमाने ये कैसा कारण तो इन्स्टेन्ट ग्लो पाले हमें यह भिडियो तो अपने शेष लगे चाहिए। एक धुनिया ब्यूटी टिप्स मैं आज लैस अपर ब्यूटी टिप्स तो मैं सदा एप्लाई कर भल रिजाल्ट पाई हेटे अपने शेयर करूँ जो अपर स्किनो ग्लो और फेयर कर तुम दु पे। सो आज भिडियो शेष लगे चाहिए बेसि दीघलिया नए আপোনালোকে ভালদৰে বুজিব পাৰিব। এটা ষ্টেপো মিছ নকৰাকৈ চাই থাকিব আৰু ধুনীয়া আৰু ফেয়াৰ স্কিন লাভ কৰক। সো এতিয়া মই দি দিছোঁ কি কি ল'ম। মই ফাৰ্ষ্ট এইটো হৈছে বৰিক এচিড, বৰিক এচিড এইটো দেখিছে বৰিক এচিড। তাৰপিছত লাগিব গ্লেচাৰিন, এইটো গ্লেচাৰিন। এটা এনেধৰণৰ কাঁচৰ বাতি, কাঁচৰ বাতি গ্লাছৰ, আৰু এখন চামুচ লৈছোঁ। চামুচৰ নিৰ্দিষ্ট পৰিমাণৰ বস্তুবিলাক মিলাব লাগিব যিহেতু এখন চামুচ খুবেই প্ৰয়োজনীয়। চ' এতিয়া বাতিটোত এচামুচ বৰিক এচিড ল'ম। বৰিক এচিড আচলতে মই যিবিলাক বিউটি টিপছ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ সেইবিলাক নিজে যেনে ব্যৱহাৰ কৰি ঘৰতে ভাল ৰিজাল্ট পোৱাৰ পিছতহে আপোনালোকক শ্বেয়াৰ কৰিবলৈ লওঁ। আৰু মই এনেধৰণে এচামুচ ল'ম বৰিক এচিড। বৰিক এচিড লৈছোঁ এচামুচ। ইয়াত এড কৰিম গ্লেচাৰিন। চামুচখনতে মই গ্লেচাৰিনো দি দিছোঁ, এচামুচ গ্লেচাৰিন। এতিয়া এনেদৰে ভালদৰে মিক্স কৰি ল'ব লাগিব। তো এটা এখানে মিক্স হয়ে গেছে। আর একটা কথা কম, আপনাদের প্রথমতে মুখত এপ্লাই করবলে বেয়া পালে হাতত এপ্লাই করে চাব পারে। হাতত এপ্লাই করে চাই যদি সকলোখিনি ঠিকই থাকে তেনেহলে মুখত এপ্লাই করে লব, ভাল রেজাল্ট পাবো এটা 100% শিওর। সকলের স্কিন টাইপবিলাক বেলেগ বেলেগ ধরনের হব পারে, সেই কারণে ইমান রিস্ক লব নোৱাৰি। সো ফার্স্ট হাতত এপ্লাই করব, তারপর মুখত ভৰিত এপ্লাই কৰিব পাৰে। মই এতিয়া আপোনালোক হাতত এপ্লাই কৰি দেখাম। এনেধৰণে লগাই এনেকৈ মাছাজ কৰিব 5 বা 10 মিনিট। আৰু মই এনেধৰণৰ বহুতো ধুনীয়া ধুনীয়া টিপছ লৈ আহি থাকোঁ, ভিডিঅ' ভাল ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকোঁ। সেই ভিডিঅ'বিলাক পাই থাকিবলৈ হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো যদি সকলোকে চাই ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব বুলি আশা কৰিলোঁ আৰু কমেণ্ট এটা কৰি দিব। এনেদৰে ভালদৰে এপ্লাই কৰি ল'ব। ফাৰ্ষ্ট টাইম আপোনালোকে হাততে এনেদৰে এপ্লাই কৰি চাব। হাতত এপ্লাই কৰি যদি আপোনালোকে ভাল ৰিজাল্ট পায় মুখত 100% লগাব, লগাই চাব। 2 বা 3 দিনতে ধুনীয়া ৰিজাল্ট পাই যাব। ইনষ্টেণ্ট গ্ল' পাবলৈ হ'লে এইটো টিপছ এবাৰ ব্যৱহাৰ কৰি চাব, এনেদৰে এপ্লাই কৰি দিব। এনেদৰে 5 বা 10 মিনিট মাছাজ কৰাৰ পিছত ভালদৰে হাতখন ধুই পেলাব। অলপ দেৰি ৰাখি দিব পাৰে আৰু 5 বা 10 মিনিট মাছাজ কৰাৰ পিছত আৰু 5 মিনিট যদি আপুনি ৰাখি দিব পাৰে, তাৰপিছত যদি ভাল ধুই দিব পাৰে তেনেহ'লে আৰু ভাল। এনেদৰে চ' এই টিপছটো ফ'ল' কৰিব বুলি আশা ৰাখিলোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, বিশেষ একো নাই। আৰু এই টিপছটো ব্যৱহাৰ কৰিব, ব্যৱহাৰ কৰি যদি ভাল ৰিজাল্ট পায় তেনেহ'লে মোক এটা কমেণ্ট কৰি দিব। চ' গাইজ, আজিলৈ ইমানেই, বাই বাই। আকৌ নেক্সট এটা ধুনীয়া টিপছ লৈ আহি আছোঁ আপোনালোকৰ বাবে, ইউজফুল টিপছ। চ' ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ। সেইফালে ঠিক আছে, আজিলৈ ইমানেই, নেক্সট এটা ভিডিঅ' লৈ আহি আছোঁ। বাই বাই গাইজ।